গুড মৰ্ণিং এভৰিওৱান এতিয়া বাজিছে 5:30 আৰু আজি মই বহুত সোনকালে উঠিলোঁ এটা বিশেষ কামৰ কাৰণে এতিয়া দেখিছেনে 5:30 বজাতে ৰ'দ ওলাইছে আৰু বতৰটো আজি বহুত ভাল হ'ব নিচিনা লাগিছে আৰু মই ৰাতিপুৱাই সোনকালে উঠা আজি বহুত ডাঙৰ কাৰণ এটা আছে সেইটো পিছলৈ গম পাব ৰাতিপুৱাই উঠি পানি মই চৰ্টৰ ওপৰলৈ গৈছোঁ কাৰণ চৰ্টৰ ওপৰত অলপ ৰ'দ পৰিছে বোলো ৰ'দলৈ যাওঁ আৰু লগতে শিলিখাকেইটাও লৈ গৈছোঁ ৰ'দত দি দিবলৈ মায়ে যোৱাকালি ফোন কৰি ক'লে বোলে শিলিখাকেইটাত বোলে তই মিঠাতেল লগাই দিবি বোলে তেতিয়া ভাল হৈ থাকিব মই মিঠাতেল অলপ লগাই দিলোঁ আৰু এতিয়া চাওকচোন এইফালে ৰ'দ ওলাইছে আৰু আমাৰ চাৰিওফালে দেখিছেনে কিমান গ্ৰীণ গ্ৰীণ হৈ থাকে মানে লেফ্ট ছাইডে বাগান আছে ৰাইট ছাইডে ৰাস্তা আছে আৰু পথাৰ পূৰা চাৰিওফালে সেইকাৰণে বহুত ভাল লাগে ৰাতিপুৱা উঠিলে মানে আৰু মই সেই টিপতে মানে ৰাতিপুৱা অলপ চৰ্টপতে অকণমান খোজকাঢ়িলোঁ মানে নিজৰ দেহাটো এক্টিভ কৰি ৰাখিবলৈ অলপ খোজকাঢ়িলোঁ এক্সাৰচাইজ টাইপত নহয় এনেই খোজকাঢ়িছোঁ আৰু অলপ আৰু এইটো টাইমতে ইমান চৰাই চিৰিকটিয়ে চিঞৰি থাকে নহয় শুনি ইমান ভাল লাগে সেইটো চাগে সকলোৱে ভাল পায় মা এতিয়ালৈকে উঠা নাই আৰু মই আহিলোঁ কিচেনলৈ কিচেনত মই পানী গৰম কৰিছোঁ কাৰণ মই ঠাণ্ডা দিন সোমোৱাৰ লগে লগে গা ধোৱা হওক মুখ ধোৱা হওক চব গৰম পানীয়ে কৰোঁ কাৰণ মোৰ চাইনাচাইটিছ প্ৰব্লেম আছে মানে সেইটো মোৰ বহুত ডেঞ্জাৰ মানে ৰাতি শুব নোৱাৰোঁ মানে ইমানেই হাঁচিয়াই থাকোঁ সেইটো কাৰণে মই ঠাণ্ডা পানী ইউজ কৰাটো বন্ধ কৰি দিছোঁ আৰু ৰাতিপুৱা শুই উঠিয়ে মই বাচন ধুবলৈ বেয়া পাওঁ কাৰণে মই ৰাতিয়ে ধুই থৈছোঁ ৰাতিপুৱা কুঁৱলী হৈ থাকে পূৰা চেঁচা চেঁচা পানী হৈ থাকে ছ' সেইটো কাৰণে মই ৰাতিপুৱাই ধুই ল'লোঁ আৰু এতিয়া মই খাই ল'লোঁ অলপ গৰম পানী কাৰণ মই সদায় গৰম পানী খাওঁৱে আৰু এবাৰ এগিলাচ বাকী থৈ দিছোঁ সেইগিলাচ মই অলপ পাছত খাম আৰু মা শুই থাকোঁতে বোলো মা উঠি গা পা ধুব সেইটো কাৰণে মই দাইলটো পাতি দিলোঁ কাৰণ মই আজি সোনকালেই ভাত পানী বনাই শেষ কৰিব লাগে আৰু লগালগ মই চব কৰি লৈছোঁ আৰু নিজৰ খোৱা বোৱাও ৰেডি কৰি লৈছোঁ বোলো গৰম পানী অলপৰ লগত কেক খাম আৰু কেক খাই পানি কামবোৰ লাহে লাহে কৰি থাকোঁ আৰু সেইবুলি উলিয়াই লৈছোঁ আৰু ইটো সিটো ৰাতিপুৱা আৰু যিখিনি কাম থাকে সেইখিনিও লগে ভাগে হৈ গৈ আছে আৰু মই মানে এনেকেই কামবিলাক কৰোঁ খাই থাকোঁ তেনেকেই কামবিলাক কৰি থাকোঁ আৰু এয়া ওচৰতে আছে দাংবটি আৰু দাংবটিখিনি মই ধুই থোৱা আছে তাতে আৰু ধুই এয়া দাংবটিখিনি মই অলপ সৰু সৰুকৈ কাটি লৈছোঁ আজি বুট আলু আৰু দাংবটি ভাজিম আৰু লগত দালি বাছ ইমানে আৰু ৰাতিপুৱা তাতকৈ বেছি একো কৰিব নোৱাৰোঁ সময়ো নাই এতিয়া আৰু লগতে মই বুটকেইটা তিয়াবলৈ ৰাতি পাহৰি থাকিলোঁ সেইটো কাৰণে মই এতিয়াই লগালগ গৰম পানীয়ে বুটখিনি তিয়াই থৈ দিছোঁ বেছি নহয় অলপমান আৰু এতিয়া মই এইবোৰ দাংবটি বুলি নকয় নেকি লেচেৰা মাহ বুলি কয় নেকি এই লেচেৰা মাহখিনি মই সৰু সৰুকৈ কাটি লৈছোঁ কাটি লৈ তেনেকৈ থৈ দিম অকণমান টাইম পানীত তিয়াই ৰাতিপুৱা ৰাতিপুৱা যদি গৰম পানী খোৱা অভ্যাস নাই তেতিয়াহ'লে অভ্যাস কৰি দিয়ক বহুত বেমাৰৰ পৰা ৰক্ষা পাব মানে যেনেকৈ হওক জ্বৰ চৰ্দি তেনেকুৱাবিলাকৰ পৰা ৰক্ষা পাব মইতো মাজতে গেপ পৰিছে আৰু মোৰ ৰাতিপুৱাই ৰাতিপুৱাই বহুত ঠাণ্ডা পানী চোৱা হয় সেইটো কাৰণে মোৰ চৰ্দিটো নুগুচে আৰু গৰম পানী খাওঁ লাগিলে নুগুচে সেইকাৰণে মানে এতিয়া মানে ভাবিছোঁ কণ্টিনিউৱাছলি গৰম পানী খামেই আৰু মাজতে গেপ পৰি যায় আৰু তেনেকৈ থাকি যায় আৰু এয়া নিজেও খোৱা খাই আছোঁ আৰু চফা কৰি আছোঁ বাছ তেনেকৈ আৰু কৰি আছোঁ তাৰপাছত আৰু এচচ গৰম পানী বহাই দিছোঁ এতিয়া মা উঠিলে মায়ে বোলে গাটো ধুই আহি মই হৰলিক্স খামেই বুলি কৈছে আৰু মায়ে ৰাতিপুৱা চাহ তাহ একো নাখায় হৰলিক্স খায় সেয়া মাৰ কাৰণে হৰলিক্স ৰেডি কৰি দিছোঁ আৰু লগালগ মই ভাত চব্জি বনাব লাগিব আৰু মই সঁচা কথা ক'বলৈ গ'লে মই ৰাতিপুৱা গা নোধোৱাকৈ ভাত চব্জিকেইটা বনাই লওঁ কাৰণ মোৰ ইমানেই দেৰি হয় মানে আৰু ৰাতিপুৱা মই গা ধোৱাটো সম্ভৱ নহয় গৰম পানীটো পৰা কৰিবলৈ অলপ টাইম লাগে সেইকাৰণে বোলো ভাত চব্জি বনাই মেলি মই গাটো ধুই একেচাতে ভাত পানী খাম তেনেকৈ বুলি থাকোঁ আৰু এয়া হৈছে আজি আমাৰ মাৰ ৰাতিপুৱা হৰলিক্স মই হৰলিক্সটো আচলতে এনেকৈ চামুচেই মিলাই পিনি দিওঁ কিছুমানে উতলাই খায় কিন্তু মই এনেকৈ ভাল পাওঁ কৰিবলৈ থওঁ তেনেকৈয়ে কৰি দিওঁ আৰু এতিয়া আহিলোঁ মই চব্জি বনাবলৈ এয়া আৰু দাংবটি আলু বুট চব্জি বনি আছে আৰু ৰাতি যিখিনি মোৰ লেতেৰা ওলায় মানে যিবিলাক চব্জি পাতি কটা বা কিছুমান পেকেট ওলায় সেইবিলাক মই এটা জেগাত থৈ দিওঁ আৰু ৰাতিপুৱাই মোৰ ওচৰলৈ এজনী সৰু ছোৱালী টিউচন ল'বলৈ আহে টিউচন লোৱা ষ্টুডেণ্ট মোৰ বহুতে আছে খালি মই কমাই দিছোঁ কাৰণ মোৰ সময় নাথাকে আৰু মই বেছিকৈ মানে এইবিলাকত দি থাকিলে মোৰ নিজলৈ সময় নাথাকে সেইটো কাৰণে মই কমাই দিলোঁ এতিয়া আহিলোঁ ৰুমলৈ বিচনাখনো বোলো পাৰি দিওঁ একেহাতে চব কাম কৰি হৈ গ'ল ঘৰ মচা ঘৰ সৰা চব হ'ল গুড মৰ্ণিং এভৰি ওৱান কি খবৰ সকলোৱে আশা কৰোঁ সকলো ভালে কুশলে আছে হেল্ল' বম্বি অন্য এটা ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ আৰু আজি হৈছে বুধবাৰ 2 নৱেম্বৰ আৰু আজি মই বিশেষ কাম এটাত ওলাইছোঁ ৰাতিপুৱাৰ পৰা পূৰা ব্যস্ত দেখিলে আৰু এতিয়া ওলাই মেলি ৰেডি এতিয়া বাজিলে 8 আৰু এতিয়া মই ভাত পানী খাই লওঁগৈ ক'ত যাম কি যাম এইবিলাক মই আহি কমহি আৰু তাত গৈ চাগে মই ভিডিঅ' বনাব নোৱাৰিব পাৰোঁ কাৰণ আজি প্ৰথম যাম নতুন হয় সেইটো কাৰণে অলপ আনকমফৰ্টেবল লাগিব আৰু ভিডিঅ' চিডিঅ' বনালে মানে চ' আজি গৈ লওঁ কি হয় চাই লওঁ আৰু পিছলৈ আপোনালোকক ভিডিঅ'বোৰত মই দেখাম ক'ত যাওঁ যদি তাতে ফাইনেল হয় এয়া মই ভাত খাবলৈ লৈছোঁ চব্জিয়ে ভাতে খাওঁ আৰু ৰাতিপুৱা একো খাবলৈ মন নাযায় তেনেকৈ
আৰু এয়া হৈছে আজি মোৰ লুকটো উলাইছো আৰু লাহেকে যাবলে তাতে 8:30 পাবগে লাগিব বুলি কৈছে আৰু এতিয়া বাজিলে 8:15 আৰু এতিয়া মই লাহেকে যাও আহিলক পাই আছে এভৰিওয়ান আহিলুগে গৈ পেনি কলে গৈছিল কোৱা নহলে মই স্কুল এখনলৈ গৈছিলো আসলতে কালি ৰাতি মোক হঠাতে ফোন আহিলে যে তুমি পম্পি হয়নে মই হয় তুমি বিলে আমাৰ স্কুলত এনেকৈ এছিষ্টেণ্ট টিচাৰ পোষ্টটা খালি আছিলে তুমি কৰিবা নেকি মোক এনেকৈ সুধিলে আচ্ছা মই সেইবিলাকত এনেও ইণ্টাৰেষ্টেড আৰু মই যিহেতু দুবছৰ ধৰি টিচাৰে হৈ আছিলোঁ বিশেষ কাৰণত মই এৰি দিয়া হৈছে কিন্তু এতিয়া আকৌ তালে মাতিছে বোলো হ'ব বুলি ক'লোঁ আৰু তাৰপিছত বোলে আহিবাচোন এবাৰ চাই যাবাহি বুলি ক'লে তাৰপিছত আজি গ'লোঁ মই আজি সেয়া ৰাতিপুৱা খলি ধৰিকৈ গ'লোঁ আৰু গৈ চালোগৈ মানে বহুত ভাল পৰিৱেশ মই কিন্তু মানিছোঁ ভাল পৰিৱেশ হয় ইংলিছ মিডিয়াম স্কুল হয় কিন্তু ল'ৰা ছোৱালী ইমান ডিচিপ্লিন ইমান ভাল মানে পৰিৱেশটো গোটেইটো চাই আহিছোঁ আৰু ময়ো মানে ময়ো ভাল পালোঁ সেইকাৰণে ভাবিছোঁ কাইলৈ পৰা মই যাম আজিৰ পৰাই জইনিং হ'ল আচলতে যদি মই মানে আজি যদি তুমি ভাল পোৱা তেতিয়াহ'লে কৰিবা তেনেকৈ বুলি কৈছিলে আৰু আজি গৈ মই ভালেই পালোঁ আৰু মোৰ যিকেইটা আছিলে ডকুমেণ্টছ কিবাকিবি দিবলগীয়া আছিলে এইবোৰ লৈ গৈছিলোঁ মই পৰিৱেশটো ভাল লাগিলে ডকুমেণ্টটো দি থৈ আহিলোঁ আৰু এতিয়া কাইলৈ পৰা মোৰ আকৌ নতুন এটা বেলেগ এটা জাৰ্ণি ষ্টাৰ্ট হ'ব এছিষ্টেণ্ট টিচাৰ হিচাপে আৰু দুবছৰ কৰিলোঁ বাৰু আগতে কিন্তু এতিয়া আৰু বেলেগ স্কুলত আগৰখন আছামিজ মিডিয়াম আছিলে এখন এতিয়া ইংলিছ মিডিয়াম অলপ হ'লেও ইম্প্ৰুভ হ'ম এতিয়া আগতে আছামিজ মিডিয়ামত পঢ়াই আছিলোঁ এতিয়া ইংলিছ মিডিয়ামত পঢ়াম অকণমান হ'লেও কিবা এটা ইম্প্ৰুভ হ'ম মই ভাবিছোঁ মানে সেইটোকে আৰু মই ভাবোঁ মানে কি মই যিখিনি জ্ঞান অৰ্জন কৰিছোঁ সেইখিনি মই লোকক দিব পাৰিব লাগিব তেতিয়াহে মই প্ৰকৃত জ্ঞান অৰ্জন কৰিছোঁ মই সেইবুলি ভাবোঁ চবেই ভাবে বাৰু তেনেকৈ সেইটোৱে ভাবিছোঁ আৰু কি হয় নাজানো কাইলৈ পৰা এটা নতুন জাৰ্ণি ষ্টাৰ্ট আগতে যিহেতু মই এতিয়া ঘৰত দুমাহ সোমাই দিলোঁ পূৰা দুমাহ সোমাই দিয়ে একদম পূৰা অভ্যাস এটা হৈ গ'ল মানে দিনত 10টা বজাতে ভাত খোৱা আৰু ৰাতিপুৱা সোনকালে ভাত নবনাওঁ অকণমান উঠাও দেৰি হয় মাও দেৰিকৈ উঠে আৰু আমি দুজনী আৰু দেৰিকৈ উঠোৱা কামনো কি আছে নহ'লে সেইকাৰণে আৰু এতিয়া আজিৰ পৰা কি হ'ব অকণমান সোনকালে উঠিব লাগিব সোনকালে মানে কি 5:30 উঠিব লাগিব গৰম দিনত 8:30 পৰা হয় বুলি কৈছে আৰু ঠাণ্ডা দিনত 9:30 পৰা মোৰ এই কথাটো ভাল লাগিলে তেওঁলোকক কাৰণ ঠাণ্ডা দিনত কি হয় ইমান ঠাণ্ডা হয় ল'ৰা ছোৱালীয়ে গা চা ধুই ধুই স্কুল আহিবলগীয়া হয় আজিকালি বিশেষ বেছি ঠাণ্ডা তাৰপিছত ল'ৰা ছোৱালীয়ে সেইটো কাৰণে সোনকালে গা পা ধুই আহিবলগীয়া হয় অলপ তেওঁলোকৰ প্ৰব্লেমো হয় সেইকাৰণে মানে ঠাণ্ডা দিনত 9:30 কৰি দিছে বুলি ক'লত মোৰ মানে ভাল লাগিলে এই কথাটো মানে চবলৈকে চিন্তা হৈ আছে চবৰে ভাল আছে মোৰো ভাল আছে ল'ৰা ছোৱালীকেইটাও ভাল আছে খালি ছুটিটো দেৰি হৈ যাব তেতিয়া ছুটিটো এইফালে এঘণ্টা বহাই দিব সেইবুলি কৈছে বাৰু ঠিকে আছে সেইটো কাৰণে কাইলৈ পৰা এতিয়া মই জইন কৰিম কাইলৈ পৰা আৰু আকৌ নতুন নতুন ব্লগ দি থাকিম মই বেলেগ এটা ৰুটিন হ'ব আৰু তে আপোনালোকক শ্বেয়াৰ কৰিম সেইবিলাক আৰু মই ভিডিঅ' বনাওঁ কেতিয়াও নেৰোঁ যিয়ে নহওক লাগিলে আৰু ভাল এতিয়ালৈকে চাকৰি এটা নোপোৱালৈকে মই এনেকৈয়ে কৰি থাকিম ভাবিছোঁ কি হয় আৰু চাই লওক আপোনালোকে আশীৰ্বাদ দিব যাতে সদায় উন্নতি হওক উন্নতি মোক বহুত বেছিও উন্নতি নালাগে অকণমান মানে যি আশা কৰোঁ যি বিচাৰিছোঁ সেইটোকে যাতে পাওঁ তাৰ কাৰণে আশীৰ্বাদ দিব আপোনালোকে আৰু মৰম চেনেহ আপোনালোকে দি থাকিব আছিলে আৰু আজি এতিয়া মই আহি এতিয়া অলপ ৰেষ্ট ল'ম ভাত পানী খাই ল'লোঁ মাকো দিলোঁ আৰু খাবলৈ মায়ো বেছি দিনটো অকলে থাকিলে এতিয়া ৰেষ্ট ল'ম অলপ পাছত আকৌ লগ পাই আছোঁ দিনবোৰ পতাপত গৈছে মুঠতে কৈছোঁ ন পতাপত আন্ধাৰ হ'লেই চব নাই বেলি গ'লেই এতিয়া মই ছাগলী তাগলীবিলাক ঘূৰাই লওঁগৈ আৰাম কৰিম ভাবিছিলোঁ ক'ত আৰাম নহ'লে আৰু ভৰাই লওঁগৈ পিছত আকৌ লগ পাই আছোঁ মানুহে ৰাস্তা মানুহে এনেকৈ মোবাইল লৈ কথা পাতি গ'লে চাই অলপ যাবি ৰাতিপুৱা পেলাই থৈ যোৱা জাবৰখিনি এতিয়া জ্বলাই দিছোঁ পলিথিন য'তে ত'তে পৰি থাকিলে বেয়া লাগে সেইটো কাৰণে মই প্ৰায় জ্বলাই দিওঁ তেনেকৈ আৰু এতিয়া সন্ধিয়া হৈছে লাহে লাহে আৰু মই ধূপ চাকি লগোৱাৰ আগত সদায় মই ঘৰটো সাৰি লওঁ যেন তেন পকা চোতালখনকৈ মই সাৰি লওঁ মুঠতে মোৰ নাসাৰিলে মোৰ ভাল নালাগে সদায়েই কৰোঁৱে মই এইটো লাগিলে মই ধূপ জ্বলাওঁ নজ্বলাওঁ বেলেগে জ্বলালেও মই তেনেকৈ পকা চোতালখনে আৰু ঘৰটোৱে সাৰি দিওঁ অলপ ৰাতিপুৱাও খলি থলিকৈ ঘৰটো সাৰি দিয়া হয় আৰু সন্ধিয়াও একে ভালদৰে অলপ সাৰিবলৈ সময় পাওঁ আৰু ভালদৰে সেইটো কাৰণে সাৰি লওঁ কেতিয়াবাতো মই সন্ধিয়া ঘৰটো মচিও দিওঁ কাৰণ মানে সন্ধিয়া মচিলে ৰাতিপুৱালৈ ইমান চফা হৈ থাকে ন মোৰ তেতিয়া ভাল লাগে মানে কিন্তু ৰাতিপুৱা মচিলে সন্ধিয়ালৈ যি লেতেৰা হয় ন মোৰ সেইটো ভাল নালাগে আৰু কালি ৰোৱা এয়া তামোল পুলিকেইটাত এয়া পানী দিবলৈ পাহৰিছিলোঁ আৰু সন্ধিয়া হৈছে অলপ মই গা ধোৱাৰ আগত বোলো পানী অলপ দি লওঁ গোটেইকেইটা পুলিতে মই পানী দি ল'লোঁ ভালদৰে আৰু ফুলবোৰতো অলপ পানী দি দিলোঁ আৰু এয়া মই সন্ধিয়া ধূপ চাকি লগাইছোঁ আৰু ভগৱানক ধন্যবাদ জনাইছোঁ মোৰ জীৱনৰ আৰু এটা দিন দিয়াৰ বাবে আৰু আশা কৰিছোঁ সদায় শুদ্ধ ৰাস্তা দেখাই মোক চাকি জ্বলাই মেলি হৈ গ'লে এতিয়া মই অকণমান মাছ অলপ আনোগৈ দোকানৰ ফালে যাওঁ ওলাই আৰু মোক কি হৈছে গম পাইছোঁ আজিৰ পৰাই মোৰ পূৰা চৰ্দি লাগিছে মানে ন হ'ব বুলি লাগি আছিলে বাৰু কিন্তু পূৰা চৰ্দি হৈছে
দোকানৰ পৰা মই মাছ অলপ কুণ্ডুলি আৰু ভুজলিকে অলপ আনিলো আৰু আহকচোন বাৰু এতিয়া ৰেচিপি এটা শেয়ার কৰো মাছখিনিত মই নিমখ অলপ হালধি অলপ আৰু মিঠাতেল অলপ দি পানি ভালদৰে গুটেখিনি মিহলাই লৈছো এনেদৰে অলপমান ৰাখি দিম আৰু আনফালে মই কেঁচা জলকীয়া নহৰু আৰু দুটা বিলাহী হৰহৰু বিলাহী কাটি লৈছো হৰহৰুকে আৰু পিয়াজ দুটা কাটি লৈছো আৰু কেৰাহীখন গৰম হোৱা লগে লগে মাছখিনি মই এনেদৰে দি দিছো অলপ পুৰা নিচিনা কৰি দিছো তেল নিজেও ওলাব যিহেতু এটো চন্দা মাছ চন্দা মাছে নিজে অলপ তেল দিব আৰু লগতে মই এয়া পিয়াজ অলপ দি দিছোঁ তাৰপিছত লগতে গোটেইখিনি দি দিব পাৰিম মই এতিয়া গোটেইবোৰে দি দিম লগতে এইটো একদম চিম্পল ৰেচিপি হয় আপোনালোকে একদম ঘৰত কেতিয়াবা যদি বনাবলৈ মন যায় পটককৈ বনাব পাৰে আৰু ইয়াতে মই পানী দি দিলোঁ নিমখ আগতে দিয়া হৈছিলে আৰু ভালদৰে চাই চাই নিমখকণ দিব আৰু মই এনেকৈ মানে পানী থকাকৈও খাব পাৰোঁ কিন্তু মোৰ ওচৰত দাইল এবাটি আছিলে ৰাতিপুৱা দাইল অলপ আছিলে সেই দাইলকণ মই লগত দি দিম ইয়াত তেতিয়া আৰু বেছি টেষ্টি হ'ব আৰু আপোনালোকে পানী দিও খাব পাৰে দাইল নিদিলেও নাই কিন্তু দাইল দিয়া মাত্ৰক সেই জোলকণ ডাঠ হৈ পৰে কাৰণে মই দাইল অলপ দি দিলোঁ আৰু এতিয়া এয়া খাব পৰা হৈ গ'ল মই বহুত দেৰি উতলাই ৰাখিলোঁ আপোনালোকে চাই চিতি উতলাব আৰু মই এনেকৈ বনাই খাই নাখাই বাৰু মই হ'লে এনেকৈ বনাই খাওঁ মই প্ৰায় বনাই খাওঁ এনেকৈ মোৰ কেতিয়াবা মানে একদম বনাবলৈ এলাহ লাগিলে মানে ফ্ৰাই চাই কৰিবলৈ মন নগ'লে মই তেনেকৈ বনাই দিওঁ কিন্তু খাবলৈ বহুত টেষ্টি হয় আৰু তাৰ উপৰি মই দেখিছিলোঁ এতিয়া চুৱেটাৰটো এটা পিন্ধি ল'লোঁ পূৰা ডিঙিত গামোচা চামোচা মাৰি ল'লোঁ কাৰণ আজি ৰাতিপুৱাই ওলাই যোৱা হ'ল যে সেইকাৰণে মানে মোৰ এতিয়া টনচিলটো আকৌ বহা নিচিনা লাগিছে সেইটো মানে পাৰি দিছোঁ এতিয়া মোৰ মাতটো কেনেকুৱা হৈছে গম পাইছে আৰু গোটেই পানী লাগি আছে আৰু এতিয়া আমি এনেকৈ খাম ভাতটো ৰাতি আৰু ভাতটো মই পাতি থৈছোঁ মই আজি ৰাইচ কুকাৰত নাপাতিলোঁ ইয়াত কুকাৰতে পাতি দিছোঁ কাৰণ আজি এটা চব্জি বনালোঁ এটা পাতে বনালোঁ বাছ এনেকৈ খাম আৰু মোৰ গাটো ভাল লগা নাই একদম জল্দি জল্দিকৈ শুওঁগৈ সেইটোৱে চিন্তা কৰি আছোঁ আৰু এতিয়াতো 7টাই বজা নাই মই চব কৰি ৰেডিয়ে হ'ল আৰু খাই বৈ শুলেই হ'ল আৰু এয়া আছিলে আজি মোৰ ভিডিঅ'টো যদি আজি ভিডিঅ' আছে আপোনালোকৰ ভাল লাগিলে তেতিয়াহ'লে প্লিজ লাইক কৰি দিব শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰি জনাবলৈ নাপাহৰিব যদি আজি চেনেলটোত আপুনি নতুন হয় তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰি থৈ যাব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি থৈ যাব তেতিয়াহে মই আহিবলগীয়া সকলো ভিডিঅ' নটিফিকেশ্যন আপোনালোকে আটাইতকৈ সোনকালে পাব আৰু ৰেচিপিটো ট্ৰাই কৰিবলৈ নাপাহৰিব।